হৰিনামৰ ধ্বনিৰে মুখৰিত জামুগুৰিহাটৰ গ্ৰাম্যাঞ্চল। জামুগুৰিহাটৰ বাৰেচহৰীয়া ভাওনা মহোৎসৱত 5,000 মহিলাই একেলগে কৰিব নাম প্ৰসংগ। জামুগুৰিহাটৰ ঐতিহ্যমণ্ডিত বাৰেচহৰীয়া ভাওনা মহোৎসৱলৈ মাজত মাথো আৰু কেইটামান দিন বাকী। 6 মাৰ্চৰ পৰা 9 মাৰ্চলৈ 4-দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব লগা ভাওনা মহোৎসৱৰ প্ৰাক্ষণত হৰিনামৰ ধ্বনিৰে মুখৰিত হৈছে জামুগুৰিহাটৰ গ্ৰাম্যাঞ্চল। গাঁৱৰ নামঘৰে নামঘৰে হৰিনামৰ অনুশীলনত ব্যস্ত আই মাতৃসকল। ভাওনা মহোৎসৱৰ 3য় দিনা অৰ্থাৎ 8 মাৰ্চত পকামোৰা পথাৰত 21খন খলাত 5,000 মহিলাই একেলগে নাম প্ৰসংগত অংশগ্ৰহণ কৰিব। ইয়াৰ বাবে এতিয়া জামুগুৰিহাটৰ গাঁৱে গাঁৱে মহিলাসকলে হৰিনামৰ অনুশীলনত ব্যস্ত হৈ থকা দেখা গৈছে। এই দৃশ্য জামুগুৰিহাটৰ খাদৈচুক গাঁৱৰ নামঘৰৰ। নামঘৰত অঞ্চলটোৰ নাথ যোগী সন্মিলনীৰ মহিলা সমাজে এনেদৰে হৰিনামৰ কৰ্মশালা কৰি থকা দেখিবলৈ পোৱা গৈছে। নমস্কাৰ, আমি ইতিমধ্যে আমাৰ বাৰেচহৰীয়া ভাওনা মহোৎসৱৰ আইমাতি নাম পৰিচালনা উপ সমিতিৰ ফালৰ পৰা আমি 26টা অনুষ্ঠানত ইতিমধ্যে আমি কৰ্মশালাখন অনুষ্ঠিত কৰিছো। এয়া আমাৰ অন্তিমখন কৰ্মশালা। নদুৱাৰ যোগী সন্মিলনী মহিলা আইসকলৰ দ্বাৰা আজি এই কীৰ্তন গৃহত আমি কৰ্মশালা ভাগ আৰম্ভ কৰিছো। এইদৰে আমি ইতিমধ্যে 25টা অনুষ্ঠানত নেপালী সম্প্ৰদায়, চাহ জনগোষ্ঠী, বড়ো, মিচিং, ৰাভা, আনকি মাৰোৱাৰী সম্প্ৰদায়ৰ লোকসকলৰ মাজতো আমি কৰ্মশালা আৰম্ভ কৰিছো। গতিকে তেওঁলোকৰ উৎসাহ উদ্দীপনাই আমাৰ অনুষ্ঠানটিক গতিশীলতা প্ৰদান কৰিছে। আমাৰ বিশেষকৈ 8 তাৰিখ দিনটো আমাৰ আইসকলৰ নামেৰে অনুষ্ঠানটো অনুষ্ঠিত হ'ব। আৰু ইতিমধ্যে আমি বিভিন্ন অনুষ্ঠানত গৈ জানিব পাৰিছোঁ কমেও 5,000 আইমাতে একত্ৰিত হৈ আমি সেই 8 তাৰিখৰ দিনটো নামৰ অনুষ্ঠান আমি আৰম্ভ কৰিব পাৰিম। আমি ইতিমধ্যে আমাৰ বাৰেচহৰীয়া মহোৎসৱৰ বিভিন্ন খলাত 21খন খলাত 26টা অনুষ্ঠানৰ জৰিয়তে আমাৰ নামৰ কৰ্মশালাসমূহ চলি আছে। আৰু আমি আপোনালোকৰ চেনেলৰ জৰিয়তে অসমৰে নহয় আমি ভাৰতৰ বিভিন্ন প্ৰান্তৰ ভকত বৈষ্ণৱসকলক আমি আমন্ত্ৰণ জনাইছোঁ। আপোনালোকে জামুগুৰিহাটৰ ঐতিহ্য, জামুগুৰিহাটৰ গৌৰৱ, জামুগুৰিহাটৰ আমাৰ স্বাভিমান এই বাৰেচহৰীয়া ভাওনা ভাগে প্ৰত্যক্ষ কৰি যাওক। আপোনালোকক আমি ইয়াৰ দ্বাৰাই নিমন্ত্ৰণী সেৱা আগবঢ়াইছোঁ। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ, জামুগুৰিহাট।